27 অক্টোবৰত ৰাজ্যজুৰি অনুষ্ঠিত হ'ব এডিআৰইৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা। ৰাজ্যৰ মুঠ 1484টা কেন্দ্ৰত হ'ব নিযুক্তি পৰীক্ষা। পৰীক্ষা নিয়াৰিকৈ অনুষ্ঠিত কৰিবলৈ সাজু হৈছে আৰক্ষী প্ৰশাসন। পৰীক্ষাৰ বাবে দেওবাৰে পুৱা 8:30 বজাৰ পৰা 4 বজালৈ কৰ্তন কৰা হ'ব ইণ্টাৰনেট। ইতিমধ্যে পৰীক্ষা অনুষ্ঠিত হ'বলগীয়া জিলাসমূহত বৃদ্ধি পাইছে তৎপৰতা। চতুৰ্থ বৰ্গৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব 13,29,132 গৰাকী প্ৰাৰ্থী। পুৱা 9 বজাৰ পৰা 11:30 বজালৈ প্ৰথমটো পৰীক্ষা, দুপৰীয়া 1:30 বজাৰ পৰা বিয়লি 4 বজালৈ দ্বিতীয়টো পৰীক্ষা। আনহাতে এডিআৰইৰ প্ৰাৰ্থীৰ বাবে 5খন বিশেষ ৰেলৰ ব্যৱস্থা কৰিছে উত্তৰ পূব সীমান্ত ৰেলৱে। মৰিয়নি নাৰেঙ্গীৰ মাজত চলিব বিশেষ ৰেল, হয়বৰগাঁও গুৱাহাটীৰ মাজত চলিব ৰেল, আলিপুৰদুৱাৰ কামাখ্যাৰ মাজত চলিব ৰেল, জামিৰা শিলচৰৰ মাজত চলিব ৰেল। অহা 27 অক্টোবৰ তাৰিখে সমগ্ৰ অসমজুৰি হ'বলগীয়া এডিআৰই পৰীক্ষাৰ বাবে আন দুইবাৰৰ দৰে এইবাৰো উত্তৰ পূব সীমান্ত ৰেলৰ ফালৰ পৰা স্পেচিয়েল ট্ৰেইনৰ ব্যৱস্থা কৰা হৈছে। ইয়াতে মুঠ 5খন স্পেচিয়েল ট্ৰেইন চলোৱা হ'ব। এই 5খন স্পেচিয়েল ট্ৰেইনৰ ভিতৰত এখন ট্ৰেইন মৰিয়নিৰ পৰা নাৰেঙ্গীলৈকে, এখন ট্ৰেইন আলিপুৰদুৱাৰৰ পৰা কামাখ্যালৈকে, এখন ট্ৰেইন হয়বৰগাঁৱৰ পৰা গুৱাহাটীলৈকে, এখন ট্ৰেইন কৰিমগঞ্জৰ পৰা শিলচৰলৈকে আৰু এখন ট্ৰেইন জামিৰাৰ পৰা শিলচৰলৈকে চলোৱা হ'ব। লগতে এই 5খন ট্ৰেইন পৰীক্ষাৰ পিছত 27 তাৰিখে গধূলি পুনৰ তেওঁৰ অৰিজিনেল লোকেশ্যনলৈকে আকৌ উভতি আহিব। ইফালে SLRCৰ নিৰ্দেশনা অনুসৰি পৰীক্ষা নিয়াৰিকৈ অনুষ্ঠিত কৰিবলৈ সাজু হৈছে শিৱসাগৰ আৰক্ষী প্ৰশাসন। শিৱসাগৰ জিলাৰ মুঠ 72টা পৰীক্ষা কেন্দ্ৰ সাজু কৰি তোলা হৈছে। 72টা কেন্দ্ৰত মুঠ 48,437 গৰাকী পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব। ইয়াৰে প্ৰথম শ্বিফ্টত 30,388 গৰাকী আৰু দ্বিতীয় শ্বিফ্টত 18,049 গৰাকী পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব। পৰীক্ষাৰ্থীসকলৰ কোনো ধৰণৰ অসুবিধা নহ'বলৈ শিৱসাগৰ পৌৰসভাই লৈছে বিশেষ পদক্ষেপ। আমাৰ চৰকাৰে যিবিলাক নীতি নিয়ম বান্ধি দিছে সেই সকলোবিলাক নীতি নিয়ম আমি মানি চলিবৰ কাৰণে সকলোকে নিৰ্দেশ দিছোঁ আৰু সেই অনুপাতে আমাৰ দেওবৰীয়া এখন বজাৰ বহে নগৰ অঞ্চলত। গতিকে সেই বজাৰখনো আমি দেওবৰীয়া কৃষক বজাৰখন, গতিকে আমি সেই বজাৰখনো আগৰকেইটা পৰীক্ষাটো আমি বন্ধ ৰাখিছিলোঁ আৰু কালিলৈ কাৰণেও আমি বন্ধ ৰাখিছোঁ যাতে যাতায়াতৰ কোনো অসুবিধা নহয়, যান জঁটৰ সৃষ্টি নহয়। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, মালিগাঁৱৰ পৰা সবিতা শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।